কাৰ্ডম নমস্কাৰ আজি মই আপোনালোকৰ আগত This video was created by IT Department LANGPHER. জুম যোগেদি বা জুম এপৰ যোগেদি কেনেকৈ ভাৰ্চুৱেল ৰেলী বা ভিডিঅ' কনফাৰেন্স মিটিং কেনেকৈ এটেণ্ড কৰিব পাৰি সহজ সৰল পদ্ধতিৰে মই দেখাব গৈ আছোঁ তো যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব This video was created by IT Department LANGPHER. কেনেকুৱা লাগিছে তো পোনপ্ৰথমে মই আপোনালোকৰ আগত দেখুৱাই আছোঁ প্ৰথমতে প্লে ষ্টৰত যাব লাগিব প্লে ষ্টৰত গৈ তাতে সাৰ্চ কৰিব লাগিব জুম মিটিং এপ মই দেখুৱাই আছোঁ স্ক্ৰীনত প্ৰথমতে সাৰ্চ বটনত যাব লগতে টাইপ কৰিব নেট অন থকা নেটটো লাগিব ইন্টাৰনেট যোগাযোগটো লাগিব জুম মিটিং এপ বুলি ওপৰত টাইপ কৰিব লাগিব টাইপ কৰাৰ লগে লগে সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে তাতে তেনেকুৱা জুম ক্লাউড মিটিংছ এনেকুৱা ইন্টাৰফেস দেখাব জুম ক্লাউড মিটিং স্ক্ৰীনত জুম ক্লাউড মিটিং আহিলে তো মই বৰ্তমান ডাউনলোড কৰা হৈ গ'ল হেতু কাৰণে ইয়াত আনইনষ্টল আৰু আপডেট এনেকুৱা আখৰ দেখাই আছে কিন্তু যদি আপোনালোকে ডাউনলোড নকৰে ইয়াতে ইনষ্টল বুলি অপচন আহিব নীলা বটনত ইয়াত ইনষ্টল কৰিব আৰু লগতে মই অলৰেডি ডাউনলোড কৰা হৈ গ'ল হেতু কাৰণে ইফালে জুম মিটিং এপখন মই দেখাইছো ইয়াতে জুম মিটিং এপ বুলি এনেকুৱা ইন্টাৰফেস আছে থাকে This video was created by IT Department LANGPHER. তো সকলোতকৈ সহজ পদ্ধতি হৈছে প্ৰথমতে ইনভাইটেশন লিংকত যাব লাগিব যেনেবা WhatsAppত যদি পঠায় তেনেহলে WhatsAppত সেই লিংক পঠোৱা যাব লাগিব পঠোৱাটো চাব লাগিব প্ৰথমতে দেখাইছো এইটো হৈছে জুম ইনভাইটেশনৰ লিংক তো ইয়াত লিখা আছে জয়েন আৱাৰ ক্লাউড এইচডি ভিডিঅ' মিটিং বুলি থাকে ভাৰতীয় জনতা পাৰ্টি কাৰ্বি আংলং ডিস্ট্ৰিক্ট কমিটি এইটো আমাক ইনভাইট কৰিছে আমি এতিয়া সহজ পদ্ধতি হৈছে আমাৰ ইয়াত লিংক অলৰেডি দিয়া আছে তো জয়েন জুম মিটিং বুলি লিখা আছে জয়েন জুম মিটিং বুলি লিখাৰ তলতে এটা লিংক দিয়া আছে সেইটো লিংকত ক্লিক কৰিব লাগিব আৰু এইটো লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকক সেই জুম মিটিং এপৰ পাৰমিশন খুজিব মই দেখুৱাইছো অলপ পিছত এতিয়া সহজ পদ্ধতিটো হয় ইয়াত লিংকত ক্লিক কৰিব লাগিব আৰু দ্বিতীয়টো এটা আছে মিটিংত জুম মিটিং এপত গৈ পেলাই তাতো জুম মিটিংত গৈ পেলাই মিটিং আইডি এন্টাৰ কৰিলে তাতো তেনেকুৱা থাকিব কিন্তু মই সহজ পদ্ধতিটো দেখুৱাইছো প্ৰথম পদ্ধতিটো এই জয়েন জুম মিটিং এপত ক্লিক কৰক ক্লিক কৰাৰ লগে লগে এনেকুৱা ইন্টাৰফেস দেখাব পাৰমিশন খুজিব ওপেন উইথ ক্ৰোম বা জুম কিন্তু ইয়াতে অলৰেডি জুম বুলি আছে তো আমি জুম এপতে ক্লিক কৰিব লাগিব পুনৰবাৰ আকৌ দেখুৱাইছো জয়েন জুম মিটিং লিংকত ক্লিক কৰিব আৰু এনেকুৱা ইন্টাৰফেস দেখিব আৰু লগে লগে জুম মিটিং এপত আমি এন্টাৰ কৰিছো আৰু জুম মিটিংত এন্টাৰ কৰাৰ লগে এনেকুৱা ইন্টাৰফেস দেখাব এনেকুৱা ইন্টাৰফেস দেখাৰ লগে লগে আমি নিজৰ নাম আৰু ডিজিগনেশ্যন আৰু কোনটো মণ্ডলৰ কোনটো ডিস্ট্ৰিক্টৰ পৰা কোনটো কি ইনচাৰ্জ ইয়াতে আমি এন্টাৰ কৰিম তো মই নিজৰ নাম এন্টাৰ কৰি আছো আৰু লগতে নিজৰ যিটো দায়িত্ব বা ইনচাৰ্জ এইটো নাম এইটো আমি উল্লেখ কৰিম তো মই লিখি আছো কনভেনৰ আইটি লাংফেয়াৰ মণ্ডল তো বেছি দীঘলকৈ লিখিব নালাগে আমি অকণমান লিখিলে হ'ল আৰু লগে লগে ওকে ক্লিক কৰি দিব লাগিব ওকে ক্লিক কৰাৰ লগে লগে এনেকুৱা ইন্টাৰফেস আহিব এনেকুৱা ইন্টাৰফেস আহাৰ লগে লগে আমি কতো ক্লিক কৰিব নালাগিব খালি ইন্টাৰনেট কানেকচনটো ভাল হ'ব লাগিব আৰু লগে লগে আজিটো আমি ভয়েস শুনিব বিচাৰো তেনে কল ওভাৰ ইন্টাৰনেট এতে ক্লিক কৰিব লাগিব কল ওভাৰ ইন্টাৰনেটত ক্লিক কৰাৰ লগে লগে আমি ভয়েস অটোমেটিকলি আহিব যদি ভিডিও চাব বিচাৰে তে স্টাৰ্ট ভিডিওতে ক্লিক কৰিব লাগিব আৰু তেনেকুৱা ভিডিও আহিব আৰু লগে লগে এটো মিটিং এপ to start হৈ যাব
যদি ইণ্টাৰনেট কানেকশ্যনটো ভাল থাকে তো This video is created by IT Department LANGPHER. বৰ্তমান মিটিংটো আৰম্ভ কৰা নাই এইটো কাৰণে এনেকুৱা ইণ্টাৰফেচ দেখাই আছে মেইন ডিসপ্লেটো এইটোৱে হৈছে আৰু যদি মিটিঙৰ পৰা লিভ কৰিব বিচাৰে তেনেহ'লে লিভ মিটিঙত ক্লিক কৰিব আৰু লগে লগে তেনেকুৱা আকৌ নিজে কোৱাইট হৈ যাব তো এইটোৱে হৈছে আজিৰ ভিডিঅ' তো আশা কৰিছোঁ সকলোলৈকে মিটিংটো ভালদৰে এটেণ্ড কৰিব বুলি আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব লগতে আজিৰ মিটিংটো সফলতা কৰিবলৈ সৰহসংখ্যক জয়েন কৰিব বুলি আশা ৰাখি মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ কাৰ্ডম নমস্কাৰ This video is created by IT Department LANGPHER